सुरंग व्यवसायी नितौ खलाइसे कौशल एबार साबुआत मालबाही कन्टेनारत तुहकुरी दी सुरंगर सरबराह चलंत कन्टेनार खनत जुई लगात पोहर लै आहे समग्र तथ्य सुरंग गरु व्यवसायी गरु सरबराहर बाबे नितौ लैसे न न कौशल केतियाबा जदि बिलाखी बाहनत सुरंग भावे गु सरबराह केतियाबा आकौ कन्टेनार बाहनत गु सरबराह एबार दहचकिया एखन मालबाही कन्टेनारत सुरंगभावे गरु सरबराह करार भयंकर तथ्य पोहरलै आहिछे घटनार स्थान साबुआ जानिब परा मते देवबारे निशा साबुआर बीस माइलत एखन चलन्त मालबाही कन्टेनार बाहनत अग्निकाण्ड घटना संघटित हय लगे लगे घटनास्थलित आरक्षी आरु अग्निनिर्वापक बाहिनीर लोक उपस्थित हुई जुई निर्वापन करिबलै सक्षम हय किन्तु इयार लगे लगे पोहरलै आहे एक भयंकर तथ्य क्यनो चलंत मालबाही कन्टेनारखनर भितरत उद्धार हय 50টাতকৈও অধিক সুরাঙ্গ গরু আপোনালকে ইতিমধ্যে দেখিছে এখন অবৈধ গরু গাড়ি প্রায় 50-60টা গরু অবৈধ গরু তেলকে কৰিয়া আনিছে এখন গাড়ি অসমৰ বিভিন্ন নেতা হলে যি ধৰণে বক্তব্য আগবঢ়ায় অসমৰ প্ৰশাসনে আগবঢ়ায় যে অবৈধ গরুৰ যি সুরাঙ্গ কাৰবা বৰ্তমান জেনে চলি চলি নাই থকা বুলি তেওঁলোকে অৱগত কৰিব বিচাৰে এখন আমাৰ ৰাইজৰ আগত চাবুৱা অঞ্চলকে ইয়াৰ প্ৰমাণ দিছে অবৈধ গৰু এখন গাড়ীত সম্পূৰ্ণভাৱে তেওঁলোকে কোনো ধৰণৰ পাৰ্মিশ্যন নোলোৱাকৈ তেওঁলোকে কঢ়িয়াই আনিছে এনে বেপাৰ কৰা আমি যিসকল ব্যক্তি আছে তেওঁলোকক আমি সাৱধান কৰি দিছোঁ তেওঁলোকে আমাৰ যি গৰুক আমি পূজা কৰোঁ আমাৰ হিন্দু ধৰ্মৰ মতে এই গৰুৰ অবৈধ বেপাৰ তেওঁলোকে বন্ধ কৰক আজি এই বিস্ময় অঞ্চলত আমি অবৈধ গৰু এখন গাড়ী আমি কৰাত্ত কৰিবলৈ সক্ষম হৈছোঁ আমি শুনিবলৈ পাইছোঁ আনহাতে বাহনৰ ভিতৰত এইদৰে গৰু সৰবৰাহ কৰা প্ৰত্যক্ষ কৰি হতবাক হৈ পৰে আৰক্ষীৰ লগতে সকলো ইফালে অগ্নিকাণ্ডৰ ঘটনা সংঘটিত হোৱাৰ লগে লগে গাড়ী এৰি পলায়ন কৰে বাহনৰ চালকে ইতিমধ্যে চাবুৱা আৰক্ষীয়ে সুৰাং গৰুসহ জব্দ কৰিছে মালবাহী কণ্টেইনাৰখন অসমীয়া প্ৰতিদিন ডিজিটেল সংবাদ চাবুৱা।